নমস্কার নিউজ ইনসাইড আসাম ইউটিউব চ্যানেলটোৰ অন্য এক নতুন ভিডিওলৈ মই ইফতিকাৰে আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি আমাৰ আটাইকেইটা খবৰেই অতিকৈ জৰুৰী খবৰ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব লগতে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ভিডিঅটোত একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজিৰ আমাৰ ভিডিঅটো আৰম্ভ কৰোঁ আজি সন্ধিয়াৰ প্ৰথম খবৰটি এটা ভয়ংকৰ খবৰ এটা চাঞ্চল্যকৰ খবৰ কিয়নো এই মুহূৰ্তত এজন বিজেপি নেতাসহ একেটা পৰিয়ালৰে চাৰিজনকৈ লোকক হত্যা কৰিছে হয় আপুনি ঠিকেই শুনিছে এই মুহূৰ্তত জনাইছোঁ এক ভয়ংকৰ খবৰ বিজেপি নেতাসহ একেটা পৰিয়ালৰ চাৰিজনকৈ লোকক নৃশংসভাৱে হত্যা কৰাৰ এটা ভয়ংকৰ ঘটনা এই মুহূৰ্তত পোহৰলৈ আহিছে নিহত লোকৰ মাজত আছে দুগৰাকীকৈ মহিলা তামিলনাডুৰ তিৰুপ্পুৰ জিলাৰ কল্লা কিনাৰ গাঁৱত চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে হত্যাকাৰীৰ গিৰফ্তাৰৰ দাবীত এতিয়া মৃতকৰ আত্মীয়ৰ উত্তাল প্ৰতিবাদ এতিয়া পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ মোতায়েন কৰা হৈছে এটা বৃহৎ নিৰাপত্তাৰক্ষীৰ দল আৰক্ষীৰ তদন্ত অনুসৰি সুৰাপানক কেন্দ্ৰ কৰিয়েই দেওবাৰে আৰম্ভ হৈছিলে এই কাজিয়াৰ সূত্ৰপাত ইয়াৰ পিছতেই দুগৰাকী মহিলাসহ একেটা পৰিয়ালৰে চাৰিজনকৈ লোকক অতি নৃশংসভাৱে হত্যা কৰে দুৰ্বৃত্তৰ এটা দলে নিহত লোকৰ মাজত হেণ্ঠিল কুমাৰ হেণ্ঠিলৰ পত্নী পুষ্পাৱতী আৰু সম্পৰ্কীয় ভাতৃ মোহন ৰাজৰ লগতে ৰথিনম নামৰ এগৰাকী আত্মীয়ও সংযুক্ত আছিলে এই চাৰিওটা মৃতদেহৰ গাতে আছিলে আঘাতৰ স্পষ্ট চিন বৰ্তমান আৰক্ষীৰ সন্দেহ হৈছে যে চোকা অস্ত্ৰৰে হানিখুচি হত্যা কৰিছে সেই চাৰিওগৰাকী লোকক এই ঘটনা সন্দৰ্ভত বৰ্তমান অভিযুক্ত এজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে অৱশ্যে এতিয়াও পলাতক অৱস্থাত আছে আন কেইবাটাও অভিযুক্ত আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা ভাল খবৰ এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ কিয়নো এতিয়াৰে পৰা অসমত 25 টকাতে আপুনি লাভ কৰিব প্ৰতি কেজি পিঁয়াজ হয় এই মুহূৰ্তত জনাইছোঁ এতিয়াৰে পৰা ৰাজ্যবাসীয়ে প্ৰতি কেজি পিঁয়াজ লাভ কৰিব কেৱল মাত্ৰ 25 টকাতে কেন্দ্ৰীয় চৰকাৰে আপোনাক যোগান ধৰিব 25 টকাতেই পিঁয়াজ প্ৰথম অৱস্থাত 12 ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত প্ৰদেশত 25 টকাতেই উপলব্ধ কৰা হ'ব পিঁয়াজৰ কেজি অসম অন্ধ্ৰপ্ৰদেশ তেলেংগানা হিমাচল প্ৰদেশ উৰিষ্যা আৰু পাঞ্জাৱত এই প্ৰথমে ব্যৱহাৰ কৰা হ'ব আৰু লগতে পশ্চিমবংগ কৰ্ণাটক তামিলনাডু চণ্ডীগড় আৰু কেৰালাতো 25 টকাতে পাব আপুনি পিঁয়াজ ইয়াৰ জৰিয়তে প্ৰথম অৱস্থাত 12 ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত 25 টকাতে আপুনি লাভ কৰিব প্ৰতি কেজি পিঁয়াজ কিয়নো এইবাৰ ৰণক্ষেত্ৰত পৰিণত হৈ পৰিছে কংগ্ৰেছৰ এখন সভা হয় আপুনি একেবাৰে ঠিকেই শুনিছে এই মুহূৰ্তত জনাইছোঁ কংগ্ৰেছ সভাত এক উত্তপ্তৰ পৰিস্থিতি দেখিবলৈ পোৱা গৈছে দুই পক্ষৰ মাজত প্ৰচণ্ড কাজিয়াৰ সূত্ৰপাত ঘটিছে হাইলাকান্দি আৱৰ্ত ভৱনত অনুষ্ঠিত কৰা হৈছিলে কংগ্ৰেছৰ এখন গুৰুত্বপূৰ্ণ সভা সেই সভাখনত উপস্থিত আছিল বিধায়ক কমলাক্ষ দেৱ পুৰকাষ্ঠ আৰু বিধায়ক খলিলুদ্দিন মজুমদাৰ টিকট কেন্দ্ৰিক সংঘাতৰ বাবে পৰিস্থিতি উত্তপ্ত হোৱাৰ সন্দেহ কৰা হৈছে সাংবাদিকৰ প্ৰশ্নত সুৰ সলাই কংগ্ৰেছ নেতৃত্বই এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী চাঞ্চল্যকৰ খবৰ এটা অতিকৈ ভয়ংকৰ খবৰ কিয়নো এই মুহূৰ্তত দিখৌ নদীত সন্ধানহীন হৈ পৰিছে 3জনকৈ শিশুৰ এই মুহূৰ্তত জনাইছোঁ দিখৌ নৈত সন্ধানহীন হৈ পৰিছে 3 কিশোৰ শিমলুগুৰি নগৰৰ ৰমিনী পথৰ কাষতেই দিখৌ নৈত সংঘটিত হৈছে এই ভয়ংকৰ এই চাঞ্চল্যকৰ অঘটনটি শিৱ মন্দিৰৰ ঘাটত সংঘটিত হৈছে এই মৰ্মান্তিকৰ ঘটনাটো সন্ধানহীন 3 কিশোৰৰ নাম হৈছে বীৰ বাষ্প প্ৰেম বাষ্প আৰু কৃষ্ণা বাষ্প সন্ধানহীন বীৰ বাষ্পৰ বয়স কেৱল মাত্ৰ 13 বছৰ আছিল আৰু প্ৰেম বাষ্প 14 বছৰীয়া আৰু কৃষ্ণা বাষ্প আছিলে কেৱল মাত্ৰ 12 বছৰীয়া এটা সৰু শিশু আজি আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ এটা আজব খবৰ হয় এই মুহূৰ্তত জনাইছোঁ এক চাঞ্চল্যকৰ এটা ভয়াৱহ খবৰ কুৰুক্ষেত্ৰত পৰিণত হৈছে এতিয়া ক্ৰীড়াক্ষেত্ৰ এখন ফুটবল খেলক কেন্দ্ৰ কৰি এতিয়া সৃষ্টি হৈছে প্ৰচণ্ড মাৰপিটৰ দৰে এটা ভয়ংকৰ ঘটনা কাছাৰৰ কালাইনত ফুটবল খেলৰ মাজতে এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে হাতে হাতে বাঁহ লাঠি লৈ এজনে আন এজনক আক্ৰমণ কৰে ভয়ংকৰভাৱে
দুইপক্ষৰ মাৰপিটত আহত ৰেফাৰী খেলুৱৈ সহ সাতজনকৈ লোক বৰ্তমান চিভিলত আছে। খেলপথাৰত নামি আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰিলে পৰিস্থিতি। হিলাৰা ব্লক ফুটবল খেলপথাৰতে চলি আছিলে এই ফুটবল টুৰ্ণামেণ্টটো। কালি কালাইন চেলেঞ্জাৰ আৰু য়ুথ চেলেঞ্জাৰৰ ক্লাবৰ মাজতেই অনুষ্ঠিত হৈছিলে এই ফুটবল খেলখন। খেলখন শেষ হোৱাৰ 2 মিনিট পূৰ্বেই ৰেফাৰীয়ে য়ুথ চেলেঞ্জাৰৰ এগৰাকী খেলুৱৈক দিছিলে ৰেড কাৰ্ড দেখুৱাইছিলে। ইয়াকে কেন্দ্ৰ কৰি ৰণক্ষেত্ৰত পৰিণত হয় সেই খেলপথাৰখন। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা ভাল খবৰ, এটা জানিবলগীয়া খবৰ। কিয়নো এই মুহূৰ্তত মাহেকত 2000কৈ টকা দিয়াৰ যি প্ৰতিশ্ৰুতি আছিল ৰাহুল গান্ধীৰ, সেই প্ৰতিশ্ৰুতি এতিয়া আখৰে আখৰে পালন হোৱা দেখিবলৈ পোৱা গৈছে। কিয়নো আজিৰে পৰা আৰম্ভ কৰা হৈছে সেই 2000 টকীয়া মহিলাসকলক প্ৰদান কৰাৰ প্ৰক্ৰিয়া আৰম্ভৰ দিন। এই মুহূৰ্তত জনাইছোঁ এটা ভাল খবৰ। নিৰ্বাচনী সভাত ৰাহুল গান্ধীয়ে দিয়া প্ৰতিশ্ৰুতি পালন কৰিলে এতিয়া কংগ্ৰেছে। আজিৰে পৰা প্ৰতিগৰাকী মহিলাই লাভ কৰিব মাহিলী 2000কৈ টকা। হয়, আপোনালোক সকলোৱেই একেবাৰে ঠিকেই শুনিছে, আজিৰে পৰা প্ৰতিগৰাকী মহিলাই মাহিলী লাভ কৰিব 2000কৈ টকা। মাইচুৰত ৰাহুল গান্ধীয়ে আজি আনুষ্ঠানিকভাৱে মুকলি কৰিছে এই গৃহলক্ষ্মী আঁচনিখন। লগতে 5টা প্ৰতিশ্ৰুতিৰ ভিতৰতে এতিয়া গৃহলক্ষ্মী আঁচনি আছিলে এটা অন্যতম আঁচনি। চলিত বিত্তীয় বৰ্ষত এই আঁচনিৰ বাবে চৰকাৰে মুকলি কৰি দিছে 17,500 কোটি টকাৰ এটা ধনৰাশি। মহিলাসকলক আৰ্থিকভাৱে সবল কৰাৰ লক্ষ্যৰে এই পদক্ষেপ গ্ৰহণ কৰিছে কংগ্ৰেছ চৰকাৰে। নিৰ্বাচনী সভাত ৰাহুল গান্ধীয়ে দিয়া প্ৰতিশ্ৰুতি এতিয়া পালন কৰিছে কংগ্ৰেছ চৰকাৰে। তি এটা ভাল খবৰ, এটা বিগ ব্ৰেকিং নিউজ। কিয়নো এই মুহূৰ্তত দাম কমিছে ৰন্ধন গেছৰ। হয়, আপুনি ঠিকেই শুনিছে, এই মুহূৰ্তত জনাইছোঁ মোদী কেবিনেটৰ এক ডাঙৰ সিদ্ধান্ত, এটা ভাল খবৰ। মূল্যবৃদ্ধিৰ মাজতেই ৰাইজলৈ এটা বৃহৎ সকাহ আগবঢ়াইছে, কিয়নো এতিয়া হ্ৰাস পালে ৰন্ধন গেছৰ মূল্য। ঘৰুৱা আৰু বাণিজ্যিক চিলিণ্ডাৰৰ দুয়োটাৰে মূল্য এতিয়া হ্ৰাস পাইছে। ঘৰুৱা চিলিণ্ডাৰত 200 টকা পৰ্যন্ত হ্ৰাস পাইছে আৰু বাণিজ্যিক চিলিণ্ডাৰত 100 টকা পৰ্যন্ত হ্ৰাস পাইছে। উজ্বলা যোজনাৰ হিতাধিকাৰীসকলৰ বাবেহে এই বিশেষ সুবিধা আগবঢ়াইছে মোদী চৰকাৰে। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ, এটা ডাঙৰ খবৰ। কিয়নো এই মুহূৰ্তত জনপ্ৰিয় শিল্পী জুবিন গাৰ্গৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে। হয়, এই মুহূৰ্তত জনাইছোঁ জুবিন গাৰ্গৰ বিৰুদ্ধে এজাহাৰ দাখিল হৈছে। AJP মৰিগাঁও জিলা সমিতিয়ে দাখিল কৰে এজাহাৰ। মৰিগাঁও সদৰ থানাত এজাহাৰ দাখিল কৰে জিলা সমিতিখনে। জুবিন গাৰ্গৰ অধপতনে গোটেই শিল্পী সমাজক অপমানিত কৰিছে, এনে মন্তব্য। নিযুক্তি কেলেংকাৰীক তল পেলাবলৈ জুবিন গাৰ্গক ব্যৱহাৰ কৰিছে চৰকাৰখনে। জুবিন গাৰ্গক ৰাজনৈতিক দলৰ বহতীয়া হৈ কাম নকৰিবলৈ সকিয়নি প্ৰদান। এই সকিয়নি প্ৰদান কৰে মৰিগাঁও জিলাৰ অজাপৰ সভাপতি জয়ন্ত কুমাৰ ডেকাই। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। কিয়নো এতিয়াৰে পৰা প্ৰাথমিক বিদ্যালয়ৰ শিক্ষাৰ্থীসকলে সম্পূৰ্ণ বিনামূলীয়াকৈ লাভ কৰিব পুৱাৰ আহাৰ।